ইছা নিউজৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মই ৰশ্মিৰেখা শইকীয়া। আৰু আজি সমগ্ৰ দেশবাসীৰ বাবে তথা সমগ্ৰ ৰাজ্যবাসীৰ বাবে এক ভাল খবৰ, কিয়নো অসমৰ সন্তান অসম কন্যা লাভলীনাই আজৰি আনিলে ব্ৰঞ্জৰ পদক। সমগ্ৰ বিশ্বতে অসমক জিলিকাই তুলিলে লাভলীনা বৰগোহাঁই। আৰু এয়া সঁচাকৈয়ে আমাৰ ৰাজ্যৰ বাবে বা এয়া গোলাঘাটবাসীৰ বাবে, সমগ্ৰ দেশবাসীৰ বাবে এয়া ভাল খবৰ, কিয়নো অলিম্পিকত ব্ৰঞ্জৰ পদক আজৰি আনিলে লাভলীনা বৰগোহাঁই। আৰু ইতিমধ্যে লাভলীনাৰ খবৰ আমি পুৱাৰে পৰা আপোনালোকক দি যাবলৈ চেষ্টা কৰিছোঁ। লাভলীনাই আজৰি আনিলে ব্ৰঞ্জৰ পদক। গোলাঘাটৰ বৰপথাৰৰ জৰিয়তে লাভলীনা বৰগোহাঁইৰ ব্ৰঞ্জৰ পদক লাভ। আৰু ইতিমধ্যেই তেওঁৰ বাসগৃহত আনন্দৰ বন্যা বৈছে। কোৱাৰ্টাৰ ফাইনেলত লাভলীনাই পৰাস্ত কৰিছিল নিয়েন চিন সেনক, আৰু ছেমি ফাইনেলত লাভলীনা প্ৰতিদ্বন্দ্বী আছিল বুছেনাছ চাৰ্মেনলিৰ। আৰু সেয়া দৃশ্যাংশ দেখুৱাইছোঁ কিছু সময়ৰ পূৰ্বে লাভলীনাৰ খেলৰ যি কিছু অংশ আছিল আমাৰ হাতত, সেই দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। চাৰ্মেনেলিৰ হাতত 5-0 ব্যৱধানত পৰাস্ত হ'ল লাভলীনা বৰগোহাঁই। আৰু কিন্তু অসমলৈ পদক কঢ়িয়াই আনি ইতিহাস ৰচিলে লাভলীনা বৰগোহাঁয়ে, আৰু অলিম্পিকত পদক জয়ী প্ৰথমগৰাকী অসমীয়া মহিলা লাভলীনা বৰগোহাঁই। আৰু ইতিমধ্যেই আমি পুৱাৰে পৰা আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ যে লাভলীনা বৰগোহাঁইৰ বাসগৃহত কেনে পৰিৱেশ। আমাৰ সাংবাদিক জিন্টু ডেকাই দেখুৱাই আছে, পুৱাৰে পৰা আমাৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছে কেনে পৰিৱেশ। আৰু এই মুহূৰ্তত যিহেতু শেহতীয়া আপডেট আহি পৰিছে, ব্ৰঞ্জৰ পদক আজৰি আনিলে অসম সন্তান অসম কন্যা লাভলীনা বৰগোহাঁই। অধিক দেখুৱাব আমি পোনপটীয়াভাৱে পোনপটীয়া সংযোগ স্থাপন কৰিছোঁ আমাৰ সাংবাদিক জিন্টু ডেকাৰ সৈতে। হয় জিন্টু, আপুনি যিহেতু পুৱাৰে পৰা আমাৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছে লাভলীনা বৰগোহাঁইৰ বাসগৃহৰ দৃশ্যাংশ, আৰু এই মুহূৰ্তত যিহেতু আহি পৰিছে সেই ভাল খবৰটো, লাভলীনাই লাভ কৰিছে ব্ৰঞ্জৰ পদক, এই মুহূৰ্তত কেনে পৰিৱেশ জিন্টু? নিশ্চয়কৈ ৰশ্মি, আজি অসমৰ ইতিহাসত, আজি অসমৰ বাবে এক ভাল খবৰ বুলি ক'ব লাগিব, আৰু অসমৰ ইতিহাসত এই সোণালী আখৰে লিখা থাকিব। অসম কন্যা লাভলীনা বৰগোহাঁই অসমলৈ ব্ৰঞ্জৰ পদক কঢ়িয়াই লৈ আনিলে, আৰু এই সময়ছোৱাত ৰাজ্যবাসীৰ লগতে দেশবাসীয়ে পুৱাৰে পৰা যথেষ্ট আশাৰে বাট চাই আছিল যে লাভলীনা বৰগোহাঁই যেতিয়া ৰিঙত পদাৰ্পণ কৰিব তেতিয়া স্বৰ্ণ পদক আজৰি লৈ আনিব। কিন্তু এই ক্ষেত্ৰত যদিও লাভলীনা বৰগোহাঁই আজি পৰাস্ত হৈছে, কিন্তু সেই পৰাস্ত বৰপথাৰবাসীৰ লোকে কিন্তু পৰাস্ত বুলি ভবা নাই, বৰঞ্চ ইয়াৰ পৰিৱৰ্তে তেওঁলোকে গৌৰৱ কৰিছে, আৰু আমিও গৌৰৱ কৰিছোঁ অসমৰ ইতিহাসত এগৰাকী মহিলা, অসমৰ ইতিহাসত 125 বছৰীয়া ইতিহাসত প্ৰথমবাৰৰ বাবে কন্যা লাভলীনা বৰগোহাঁই, অসম কন্যা লাভলীনা বৰগোহাঁই অসমলৈ ব্ৰঞ্জৰ পদক আজৰি লৈ আনিছে। আৰু এই ক্ষেত্ৰত আমি জানিবলৈ চেষ্টা কৰিম, আমাৰ সৈতে লোকসকল আছে, বৰপথাৰবাসী লোক আছে, তেওঁলোকে এই মুহূৰ্তত যথেষ্ট গৌৰৱ কৰিছে, যদিও আজি পৰাস্ত হৈছে সেই পৰাস্ত আমাৰ পৰাস্ত নহয়, আমি যথেষ্ট গৌৰৱ অনুভৱ কৰিছোঁ এই মুহূৰ্তত। আমি অতিকে গৌৰৱান্বিত, কাৰণ এই অতি পিছপৰা জেগাৰ পৰা লাভলীনাই গৈ টকিঅ' অলিম্পিকত পদক নিশ্চিত কৰি নিজৰ নামৰ লগতে অসমবাসী গৌৰৱান্বিত কৰি ইতিহাসৰ পাতত নিজৰ নাম লিখিবলৈ সক্ষম হৈছে। গতিকে আমাৰ দৃষ্টিত এতিয়া লাভলীনা কেতিয়াও পৰাজয় হোৱা নাই, আৰু অনাগত দিনতো হ'ব নোৱাৰে। আমাৰ দৃষ্টিত লাভলীনা সদায় মহান, সদায় প্ৰধান। গতিকে আমাৰ এটাই কথা যে এই স্থানৰ পৰা গৈ লাভলীনা ইমানখিনি কৰিবলৈ সক্ষম হৈছে, যেতিয়া ক্ৰীড়াৰ ক্ষেত্ৰত একো বিশেষ একো স্থিতিয়েই নাছিলে। গতিকে এতিয়াই লাভলীনাই যদি ইমান হয়, অনাগত আৰু অধিকৰো অধিক আমি সুন্দৰ প্ৰদৰ্শন লাভলীনাৰ পৰা আশা কৰিব পাৰোঁ। যেতিয়া আমি গম পাওঁ যেতিয়া লাভলীনাই প্ৰথম বক্সিঙৰ আৰম্ভণি কৰিছিলে, তেতিয়া তেওঁ এটা গেছৰ চিলিণ্ডাৰ নহ'লে বা পথাৰৰ মাজত গৈ তেওঁ বক্সিং আৰম্ভ কৰে, তে ঠিক তেনে ক্ষেত্ৰত আজি গোটেই ভাৰতবৰ্ষৰ ভিতৰত তেওঁ যদি আজৰি আনিব পৰা নাই সোণৰ পদক, কিন্তু এই ক্ষেত্ৰত আমি অসমীয়া হিচাপে আমি গৌৰৱ অনুভৱ কৰিছোঁ, তেওঁ অসমলৈ প্ৰথমগৰাকী অসমীয়া মহিলাই ব্ৰঞ্জৰ পদক কঢ়িয়াই লৈ আনিছে। হয়, প্ৰথম তেখেতে ব্ৰঞ্জৰ পদক আনিবলৈ সক্ষম হৈছে, মই এটাই ক'লোঁ অতি পিছপৰা জেগা। ইয়াত যিহেতু তেখেতে ঘৰুৱাভাৱে একেবাৰে ঘৰুৱাৰূপে প্ৰাথমিক পৰ্যায়ত আৰম্ভ কৰি পেলাইনি টকিঅ' অলিম্পিকত গৈ পদক, ব্ৰঞ্জৰ পদক নিশ্চিত কৰিবলৈ সক্ষম হোৱাটো ইমান সৰু কথা নহয়। তাৰমানে তেখেতে সেইকাৰণে কৈছে যে বৰপথাৰবাসী হ'লেও অসমবাসী হিচাপে আমি লাভলীনাক গৈ বিৰাট গৌৰৱান্বিত, অতি গৌৰৱান্বিত। গতিকে মই এইটো কথা আৰু লাভলীনাই লৈ বিশেষ ক'ব নিবিচাৰোঁ, আমাৰ দৃষ্টিত এটাই কথা মই লাজ কওঁ, লাভলীনা আমাৰ বাবে সদায় প্ৰধান, সদায় মহান। ধন্যবাদ, আনন্দ উল্লাস অবিৰত থাকিব।
নিশ্চয় থাকিব, কিয়নো এইটো গৌৰৱৰ বিষয়। চক আজি লালবিনা ছেমিফাইনেল খেলত যি দুৰ্দান্ত প্ৰদৰ্শন কৰিলে সেই প্ৰদৰ্শনেৰে সকলোৱে মন জয় কৰিছে আৰু ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ ৰাইজৰ মাজত যি উৎসাহ উদ্দীপনা সেই উৎসাহ উদ্দীপনা কোনো কাৰণত স্তিমিত হোৱা নাই, এতিয়াও সম্পূৰ্ণ উৎসাহ উদ্দীপনা সকলোৱে আনন্দত বিভোৰ হৈ আছে, কিয়নো লালবিনাই এই অঞ্চলৰ পৰা গৈ ইতিহাস ৰচিছে, ধনশীৰ নাম বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিছে। গতিকে আমি লাভলীনাক কি দিব পাৰিছোঁ আজিলৈকে? আমি লাভলীনাই একো দিব পৰা নাই, কিন্তু লাভলীনাই আমাক ইমান দিছে, বিশ্ব দৰবাৰত ভাৰতৰ নাম প্ৰতিষ্ঠা কৰিছে, দেশলৈ গৌৰৱ কঢ়িয়াই আনিছে, ব্ৰঞ্জৰ পদক অৰ্জন কৰিছে। গতিকে ইয়াতকৈ আৰু আমাৰ কাৰণে ডাঙৰ কথা নাই। আৰু আপোনালোকে আমি সকলো সুনিশ্চিত আৰু আমি দৃঢ় বিশ্বাসী লাভলীনাই ইয়াৰ যি পিছৰ অলিম্পিক হ'ব সেই অলিম্পিকৰ ঘৰত আকৌ যোগ্যতা অৰ্জন কৰি অলিম্পিকত সোণ আনিব, সেইটো আপোনালোকে নিশ্চিত হৈ থাকক। কাৰণ প্ৰথম খোজত ব্ৰঞ্জ, গতিকে দ্বিতীয় খোজত সোণক বাদ দি লাভলীনাই একো নেভাবে। ইমানে যিহেতু লাভলীনা দৃঢ়মনা একাগ্ৰ আৰু আজিলৈকে লাভলীনাই পিছলৈ ঘূৰি চোৱা নাই, গতিকে আমি আশাবাদী আগন্তুক যি অলিম্পিক হ'ব সেই অলিম্পিকত ভাৰতলৈ গৌৰৱ কঢ়িয়াই সোণ আনিবই। আৰু আমি ইতিমধ্যে বৰপথাৰ মণ্ডল যুৱ মৰ্চাৰ তৰফৰ পৰা আপোনালোকক এটা কথা জানিবলৈ দিব বিচাৰোঁ, লাভলীনা যেতিয়াই অসমলৈ আহিব আমি লাভলীনাক আমি মানে আদৰি আনিবৰ বাবে বিশেষ ব্যৱস্থা লৈছোঁ, বিশেষ কাৰ্যসূচী ৰাখিছোঁ। গতিকে পৰৱৰ্তী পৰ্যায়ত আপোনালোকে সেইসমূহ দেখিবলৈ পাব। হয় নিশ্চয়কৈ ৰশ্মি, ক'ব লাগিব যিহেতু 23 বছৰ বয়সত অসমৰ প্ৰথমগৰাকী মহিলাই ইতিহাস ৰচিলে বিশ্বৰ দৰবাৰত আৰু যি বৰপথাৰৰ নাম বিশ্বৰ দৰবাৰত তেওঁৰ জিলিকাই ৰাখিলে। আৰু কিন্তু এই মুহূৰ্তত আমি ক'ব বিচাৰিছোঁ অতি ভিতৰুৱা অঞ্চল, অতি ভিতৰুৱা অঞ্চল। আৰু যদি আমি ক'বলৈ যাওঁ এটা চিলিণ্ডাৰ লগতে পথাৰৰ মাজৰ পৰা সেই বক্সিঙৰ আৰম্ভণি কৰিছিল আৰু আৰম্ভণি কৰি তেওঁ আজি তাৰিখত বিশ্বৰ দৰবাৰলৈ গৈ তেওঁ অলিম্পিকত তেওঁ ব্ৰঞ্জৰ পদক অসমৰ বাবে আজৰি লৈ আনিলে। কিন্তু এই মুহূৰ্তত যি বৰপথাৰবাসী লোক আছে তেওঁলোকে কিন্তু গৌৰৱান্বিত হৈছে, তেওঁলোকে কোনো ধৰণৰ দুখৰ অনুভৱ কৰা নাই, তেওঁলোকে যথেষ্ট গৌৰৱ অনুভৱ কৰিছে। তেওঁলোকে লাভলীনা যেতিয়া অসমলৈ ঘূৰি আহিব তেওঁলোকে যথেষ্ট আনন্দ উল্লাস কৰিব। আৰু আমি জানিবলৈ চেষ্টা কৰিম আন ব্যক্তিসকল আছে কি ক'ব আজি। হয় অকণমান মনটো বেয়া লাগিছে বাৰু, কিন্তু মানে ইয়াত থকা ল'ৰা ছোৱালী বা ইয়াৰ মানুহে জানে, যিটো আমি সংগ্ৰাম বাহিৰলৈ যোৱা ল'ৰা ছোৱালীয়ে জানে, যিটো সংগ্ৰাম আমাৰ ইয়াত প্ৰতিটো ক্ষেত্ৰতে সংগ্ৰাম, ইমানে ইয়াৰ নিচিনা ঠাইৰ পৰা হাতসাগৰ তেওঁ নদী ইমান দূৰত যাব পৰাটো ধেমালি কথা নহয়। আৰু আমি সঁচাই বহুত আনন্দিত হৈছোঁ আৰু 100% চিয়'ৰ নেক্সট অলিম্পিকত তাই চিয়'ৰ গ'ল্ড মেডেল আনিব। আৰু তাই আজি সেইটো পৰ্যায়লৈ পালে, আমি যিটো হিষ্ট্ৰী ক্ৰিয়েট কৰিলে আমি বহুত মানে আনন্দিত হৈছোঁ। আৰু এটা চিয়'ৰ 100% চিয়'ৰ নেক্সট অলিম্পিকত তাই চিয়'ৰ গ'ল্ড মেডেল আনিব। আৰু যিটো ইয়াত থকা প্ৰতিটো ছাত্ৰ মানে সংগ্ৰাম কৰা প্ৰতিঘৰ মানুহে জানে যিটো সংগ্ৰাম কৰিবলগীয়া হয় ইয়াৰ পৰা, বিভিন্ন ধৰণৰ সমস্যা, ময়ো ইয়াৰে হয় এজন ল'ৰা, প্ৰতিটো ক্ষেত্ৰত যিবোৰ সমস্যা পাইছোঁ, বহুত পিছপৰা এখন ঠাই, বহু ক্ষেত্ৰত পিছপৰিবলগীয়া হয়, সৰু সৰু কথাতে বহুত চিন্তা কৰিবলগীয়া হয়। আৰু এনেকুৱা এখন ঠাইৰ পৰা তাই ইমানখিনি সংগ্ৰাম কৰি আজি হাতসাগৰ তেওঁ নদী পাৰ হৈ তাই অলিম্পিক যি বিশ্বৰ আটাইতকৈ ডাঙৰ খেল তাত তাই আজি ব্ৰঞ্জৰ মেডেল পাবলৈ সক্ষম হ'ল, আমি যথেষ্ট ভাল লাগিছে। আৰু নেক্সট 100% চিয়'ৰ নেক্সট তাই জিকিবই যিহেতু আমাৰ বিশ্বাস আছে, আমাৰ শুভেচ্ছা, বহুতো শুভেচ্ছা নেক্সটৰ বাবে। ৰশ্মি, এয়া প্ৰতিজন লোকে লাভলীনাক উৎসাহ দিছে, উদ্দীপনা যোগাইছে, কাৰণ ইয়াৰ পিছৰ যি অলিম্পিক হ'ব সেই অলিম্পিকত তেওঁলোকে যথেষ্ট এতিয়াও আশাবাদী হৈ আছে, সেই অলিম্পিকত সোণৰ পদক কঢ়িয়াই লৈ আনিব লাভলীনা। আমাৰ সৈতে সতীৰ্থ ৰুবুল আছে। ৰুবুল, সমগ্ৰ বৰপেটাবাসী, গোলাঘাটবাসীৰ লগতে ৰাজ্যবাসীয়ে বৰ্তমান সময়ছোৱাত গৌৰৱ অনুভৱ কৰিছে লাভলীনাক লৈ, লাভলীনাই অসমৰ বাবে ব্ৰঞ্জ কঢ়িয়াই লৈ আনিলে আৰু অসমৰ নাম বিশ্বৰ দৰবাৰত লিখিলে। কিন্তু যদি আপুনি চাবলৈ যায় যিহেতু ৰাইজৰ দুখ হ'ব লাগিছিল, কিন্তু দুখৰ বিপৰীতে কিন্তু সুখ উল্লাসৰ বন্যা বৈছে, কাৰণ যিটো ব্ৰঞ্জৰ পদক আহিছে ৰাইজে পদক নহয়, তেওঁ প্ৰতিভাক যে তেওঁ অসমৰ বাহিৰত গৈ বিশ্ব দৰবাৰত জিলিকাব পাৰিছে সেইটোহে কিন্তু মূল উদ্দেশ্য ৰাইজৰ। ৰাইজে শুন বিচাৰিছে, ৰাইজে তেওঁ প্ৰতিভাটো যে তেওঁ বিলুপ্ত কৰি তেওঁ যিটো প্ৰতিভা সেই প্ৰতিভাটো যে ৰাইজৰ মাজত উলিয়াইছে ভাল পাইছে আৰু সকলোৱে প্ৰাৰ্থনা কৰিছে। আপুনি যদি চাই আমি পুৱাৰ পৰা বাতৰি সংগ্ৰহ কৰি আছোঁ গোলাঘাটৰ বিভিন্ন অঞ্চল, গোলাঘাট সদৰৰ পৰা বৰপথাৰলৈকে কোনোবাই যদি মন্দিৰত প্ৰাৰ্থনা কৰিছে, মহিলাসকল ওলাই গৈছে, কোনোবাই ধূপ জ্বলাইছে, কোনোবাই ঘৰত সমূহীয়া প্ৰাৰ্থনা কৰিছে সৰুৰ পৰা জ্যেষ্ঠজনলৈকে। তাৰপিছতে যদি চাই আমি দেখিছোঁ বৰপথাৰ টাউনত চাইকেল ৰেলী উলিয়াইছে, তাৰপিছতে আপোনাৰ বাইক ৰেলী উলিয়াইছে, সমৰ্থনত বিভিন্ন ৰাইজ ওলাই আহিছে, কোনো ধৰণৰ ৰাইজৰ দুখ নাই। কিন্তু ইয়াত আপুনি যদি চাই সুখৰ বন্যা বৈছে, এতিয়া দেখা গৈছে যে লাভলীনা ঘৰলৈ কিন্তু সুত বৈছে, ৰাইজৰ সুত বৈছে, যি সময়ত তেওঁলোকৰ দুখ হয় কিন্তু সেই সময়ত সুত বৈছে, কাৰণ লাভলীনাই অসম তথা গোলাঘাট
তথা গোলাঘাটৰ পৰা যদি চাই আপুনি ধনশিৰি নদী কিনাৰৰ পৰা গৈ এই ধনশিৰি মহকুমাৰ পৰা গৈ যিহেতু বিশ্ব দৰবাৰ টকিত যি অলিম্পিক হৈছে সেই অলিম্পিকত তেওঁ নাম অন্তৰ্ভুক্ত কৰিছে, তেওঁ ব্ৰঞ্জক পদক ল'বলৈ সক্ষম হৈছে। আৰু যিগৰাকী খেলুৱৈ যদি চাই এগৰাকী শক্তিশালী প্ৰাৰ্থী, যিহেতু যদি চাই হয় শক্তিশালী প্ৰাৰ্থী আৰু কিন্তু তাৰ মাজত এখন ভাল খেল খেলিছে লাভলীনাই। লাভলীনা উচ্চতাৰ ক্ষেত্ৰত কিন্তু 2-3 ইঞ্চি বেছি। আপুনি যদি চাই লাভলীনাই এখন ধুনীয়া খেল খেলিছে, ৰাইজক আকৰ্ষণ কৰিছে, ৰাইজে দেখা পাইছে বৰপথাৰত ৰাইজ উল্লাহত বন্যা বৈছে, তাল ঢোল বজাই খেল মানে উপভোগ কৰিছে ৰাইজে বিভিন্ন ক্ষেত্ৰতে। আমিও ঈশান নিউজৰ তৰফৰ পৰা আমি তেওঁক শুভেচ্ছা জনাইছোঁ। আমিও আশাবাদী, ৰাইজৰ লগতে আমিও আশাবাদী আগন্তুক দিনত ভাল খেল খেলিব, ৰাইজলৈ সুনাম কঢ়িয়াব, গোলাঘাট তথা ধনশিৰিলৈ সুনাম কঢ়িয়াব। তেওঁ এতিয়া নহয়, তেওঁ মন ভাঙি দিব প্ৰয়োজন নাই, তেওঁ এতিয়া নহয়, পিছলৈ তেওঁ ফোন কঢ়িয়াবলৈ সক্ষম হ'ব। কিন্তু যিটো আমি এই মুহূৰ্তত জানিব বিচাৰিম, যিহেতু আপুনি ওচৰ চুবুৰীয়া বা স্থানীয় যিসকল লোক আছে তেওঁলোকৰ মন্তব্য লৈছে, কিন্তু এই মুহূৰ্তত লাভলীনাৰ পিতৃ মাতৃৰ অনুভৱ কেনেকুৱা, যিহেতু তেওঁলোকৰ সন্তানে ব্ৰঞ্জৰ পদক আজুৰি আনিবলৈ সক্ষম হৈছে, আৰু ইতিহাসত কোন প্ৰথমবাৰৰ বাবে এগৰাকী অসমীয়াৰ জীয়ৰীয়ে আজি বিশ্বৰ দৰবাৰত নিজৰ নাম জিলিকাবলৈ সক্ষম হৈছে, এই মুহূৰ্তত পিতৃ মাতৃৰ কেনে অনুভৱ? যিটো ৰশ্মি, আমি ইয়াৰ পূৰ্বতে যিহেতু কৈছিলোঁ যে পুৱাতেই আজি পুৱাতেই আৰম্ভণিতে যি লাভলীনা বৰগোহাঁইৰ পিতৃয়ে তেওঁ হনুমান মন্দিৰলৈ গৈছিল, বৰপথাৰ হনুমান মন্দিৰত গৈ তেওঁ ভগৱানৰ ওচৰত আশীষ বিচাৰিছিল। যদি এইকাৰণে আশীষ বিচাৰিছিল যে সমগ্ৰ ৰাজ্যবাসী, কেৱল পিতৃ বুলি কথাই নকওঁ, আমি সমগ্ৰ ৰাজ্যবাসী, সমগ্ৰ দেশবাসী আজি ভগৱানৰ ওচৰত আশীষ বিচাৰিছিল। আশীষ বিচাৰি যে লাভলীনাই যদি অসমৰ বাবে বা দেশৰ বাবে সোণৰ পদক লৈ আনিব পাৰে তাৰ বাবে আশীষ বিচাৰিছিল। কিন্তু এই মুহূৰ্তত আমি যদি কওঁ যে আমি জনাইছোঁ যে বৰপথাৰবাসী ৰাইজৰ কথা জনাইছোঁ, বৰপথাৰবাসী ৰাইজে সমগ্ৰ অসমৰ ৰাইজে বৰ্তমান সময়ত লাভলীনা বৰগোহাঁইক লৈ যথেষ্ট গৌৰৱ অনুভৱ কৰিছে, অসমৰ ইতিহাসত ধনশিৰিৰ নাম সোণালী আখৰে লিখিছে। আৰু যদিও পিতৃ মাতৃ আমি বাসগৃহলৈ যাব পৰা নাই, পিতৃ মাতৃৰ অনুভৱ জানিব পৰা নাই, কিন্তু সেই মুহূৰ্ত সেই সময়ছোৱাত তেওঁ পিতৃয়ে কৈছিলে যে খেল সমাপ্ত হোৱাৰ পিছত তেওঁ সংবাদ মাধ্যমৰ আগত তেওঁ মন্তব্য প্ৰদান কৰিব। কিন্তু এই মুহূৰ্তত আমি আমাৰ সৈতে আন লোকসকল আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিম। কি ক'ব, ধনশিৰিৰ নাম বিশ্বৰ দৰবাৰত জিলিকালে? প্ৰথমতে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি পৰিয়ালবৰ্গৰ তৰফৰ পৰা অসম জীয়ৰী লাভলীনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু তেওঁ অসমৰ প্ৰথমগৰাকী মহিলা যি অসমলৈ অলিম্পিক মেডেল লৈ আহিছে, ভাৰতবাসীৰ কাৰণে গৌৰৱ, আৰু তেওঁ আদৰ্শ হৈ জিলিকি ৰওক। আৰু আপোনালোকে দেখিছে যে লাভলীনাই যিখন স্থানৰ পৰা যিখন ঠাইৰ পৰা ওলাই গৈছে, অঞ্চলটোৰ পৰা ওলাই গৈছে, ক্ৰীড়াৰ একদম পয়ালগা আন্তঃগাঁথনি অৱস্থা। গতিকে আমি আশা কৰিছোঁ যে যদি হাজাৰজনী লাভলীনা আগুৱাই আহিবলৈ হয়, চৰকাৰে গ্ৰামাঞ্চলত ক্ৰীড়াৰ যিসমূহ আন্তঃগাঁথনি থাকে সবল কৰিব লাগিব, শক্তিশালী কৰিব লাগিব। আৰু আমি দেখিছোঁ যে যেতিয়াই আমাৰ অসমৰ পৰা কোনোবাই অলিম্পিকলৈ খেলিবলৈ যায় বা অন্যান্য আন্তঃৰাষ্ট্ৰীয় খেলসমূহত অংশগ্ৰহণ কৰে, তেতিয়াই কিন্তু চৰকাৰে হাত বাউল দিয়ে, খুব উৎসাহ যোগায়। কিন্তু পৰৱৰ্তী পৰ্যায়ত চাব, যেতিয়া খেল শেষ হৈ যায় তেতিয়া কিন্তু গ্ৰামাঞ্চলত ক্ৰীড়াৰ আন্তঃগাঁথনি উন্নয়নৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে। গতিকে আমি অসম চৰকাৰলৈ অনুৰোধ জনাইছোঁ যাতে ক্ৰীড়াৰ আন্তঃগাঁথনি উন্নয়ন কৰি পিনে অসমৰ যি ক্ৰীড়া প্ৰতিভাসমূহ আছে তাত বিকশাই তুলিবৰ কাৰণে তেওঁলোকে যথোপযুক্ত ব্যৱস্থা গ্ৰহণ কৰক। আৰু ক্ৰীড়াৰ ক্ষেত্ৰত কিছু এনে আঁচনি গ্ৰহণ কৰক যি আঁচনিবোৰ আচলতে আমাৰ গ্ৰামাঞ্চলৰ খেলুৱৈসকলক দুখী পায়। মহন্ত, মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম যে বৰ্তমান সময়ছোৱাত যদিও লাভলীনা আজি পৰাস্ত হৈছে, কিন্তু সমগ্ৰ অসমবাসীয়ে লাভলীনাক লৈ গৌৰৱ অনুভৱ কৰিছে, কি ক'ব? হয়, লাভলীনাৰ যি তেওঁ আগবাঢ়ি গৈছিলে আৰু সমগ্ৰ অসমবাসীয়ে আশাৰে বাট চাই আছিলে, কিন্তু তেওঁ যে ব্ৰঞ্জৰ পদক ইতিমধ্যে পাবলৈ সক্ষম হ'ল, তেওঁ সমগ্ৰ অসমৰ লগতে ভাৰতবৰ্ষৰ নাম আচলতে অলিম্পিকত খেলিবলৈ পোৱাটো এটা আমাৰ বাবে গৌৰৱৰ বিষয়। তেওঁ আৰু সময় আছে, তেওঁ ভাল আমাৰ দেশৰ নাম উজ্জ্বল কৰিব বুলি তেওঁ আশাবাদী, সকলো এতিয়াও তেওঁৰ ওপৰত আশাবাদী। আৰু লাভলীনাৰ যিখিনি ধৰণে আগবাঢ়ি গ'ল, তেওঁ সকলো এতিয়া বৰ্তমান তেওঁৰ প্ৰতি আশাৰে আৰু বাট চাই আছে, আশীৰ্বাদ কৰিছে তেওঁ যাতে ভৱিষ্যতে আৰু সুনাম অৰ্জন কৰিব পাৰে। প্ৰতিজন লোকে যথেষ্ট আশাবাদী, লগতে আমিও আশাবাদী যে পৰৱৰ্তী অলিম্পিকত লাভলীনা বৰগোহাঁই অসমলৈ স্বৰ্ণ পদক আজৰি লৈ আনিব। আৰু এই মুহূৰ্তত আমি যিহেতু বাসগৃহলৈ যাবলৈ পৰা নাই, আমি বৰপথাৰ নগৰ মাজমজিয়াত আছোঁ, গতিকে পৰৱৰ্তী সময়ছোৱাত আমি লাভলীনা বৰগোহাঁইৰ পিতৃ মাতৃৰ ওচৰলৈ যাম আৰু তেওঁলোকৰ মন্তব্য আমি ল'বলৈ চেষ্টা কৰিম। ৰশ্মি, হয়, কিন্তু
আসলতে এআই লাভলিনার প্রতি থকা মরম আর আশীর্বাদ ইতিমধ্যে এনেদরে আজি ধনশিরি মহকুমা জিলিকিবলে সক্ষম হল সমগ্র বিশ্ব দরবারত জিন্তু এই মুহূর্তে অধিক দেখার আপনার ধন্যবাদ জানাইছি।